নমস্কাৰ বন্ধু বান্ধৱীসকল, মই অনন্যাই অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মোৰ এই ভিডিঅ'টি এবিধ থলুৱা ৰেচিপিৰ ওপৰত। তেনেহ'লে বলক আজিৰ এই ৰেচিপিটোনো কি আৰু মই কেনেকৈ প্ৰস্তুত কৰি উলিয়াওঁ, তেনেহ'লে আপোনালোকক দেখাওঁ। আজিৰ ৰেচিপিবিধ হৈছে পাতত দিয়া মাছৰ ৰেচিপি। আৰু এই ৰেচিপিবিধৰ বাবে আমাক প্ৰথমতে লাগিব সৰু মাছ, আৰু মই লৈছোঁ এয়া পুঠি মাছ। আৰু এটুকুৰাৰ আদা সৰুকৈ কাটি লৈছোঁ, আৰু কেইফুটামান নহৰু লৈছোঁ, আৰু দুটা জলকীয়া, আৰু এয়া কেইখিলামান মান ধনিয়া পাত। এই ৰেচিপিবিধ বনাবৰ বাবে আমাক কলপাত লাগিব, আৰু মই এয়া দুটুকুৰা কলপাত লৈছোঁ। আৰু এই কলপাত দুটুকুৰা যাতে ফাটি নাযায় তাৰ বাবে মই ভালদৰে জুইত সেকি লৈছোঁ। এইদৰে মই দুই টুকুৰা কলপাত ভালদৰে জুইত সেকি লৈছোঁ। দুই টুকুৰা কলপাত এতিয়া ভালদৰে সেকি লোৱা হৈ গ'ল। কলপাত কেইখিলা লেৰেলাই লোৱাৰ পিছত এতিয়া খুন্দোনাত মই ভালদৰে নহৰু আদা আৰু মান ধনিয়া পাতখিনি খুন্দি ল'ম। এইদৰে ধুনীয়াকৈ নহৰু আদা আৰু মান ধনিয়া পেষ্ট প্ৰস্তুত কৰি ল'লোঁ। এতিয়া নহৰু আদাৰ এই পেষ্টখিনি মাছখিনিত ভালদৰে দি দিছোঁ, আৰু সোৱাদ অনুসৰি নিমখ দি ভালদৰে এই মাছখিনি সানি লৈছোঁ। এইদৰে ধুনীয়াকৈ কলপাত দুখিলা থৈ লৈছোঁ আৰু মাছখিনি ইয়াত দি দিছোঁ। আৰু মই যে দুটা জলকীয়া থৈছিলোঁ, সেই দুটা জলকীয়া এই মাছখিনিৰ ওপৰত দি দিম, যাতে গোন্ধটো বহুত ধুনীয়া ওলায়। আপোনালোকে ইচ্ছা কৰিলে নহৰু আদা পেষ্টখিনিৰ লগতে এই জলকীয়াকেইটা খুন্দি দিব পাৰে। মই জ্বলা বেছি হ'ব বাবে এইদৰে দি দিছোঁ। এতিয়া মাছখিনি এইদৰে পাতেৰে ভালদৰে মুৰিয়াই বান্ধি লওঁ। এইদৰে ভালদৰে কলপাতেৰে মাছখিনি নুৰিয়াই ল'লোঁ, আৰু এয়া কলপাতৰ ৰছীৰে ভালদৰে এতিয়া মই বান্ধি দিছোঁ, যাতে মাছৰ এই টোপোলাটো খুলি নপৰে। এয়া এতিয়া মাছৰ টোপোলাটো পাতত দিবৰ বাবে প্ৰস্তুত হৈ গ'ল। এতিয়া মই এই মাছৰ টোপোলাটো ভালদৰে জুইত ফুটছাইৰ মাজত ভৰাই দিম। মাছ পাতত দিবৰ বাবে মই আগতীয়াকৈ জুইকুৰা ধৰি থৈছিলোঁ, আৰু এতিয়া এই জ্বলি থকা খৰিকেইডাল মই অলপ আঁতৰাই লৈছোঁ, আৰু এই ফুটছাইখিনি আৰু এঙাৰখিনি অলপ ছাইডলৈ থৈ লৈ মই এতিয়া এই মাছৰ টোপোলাটো তাত দি ল'ম। আপোনালোকৰ যদি জুইৰ ব্যৱস্থা নাথাকে তেনেহ'লে আপোনালোকে টাৱাটো মাছ পাতত দি খাব পাৰে। এইদৰে এতিয়া মই মাছৰ টোপোলাটো জুইৰ মাজত বহাই দিছোঁ, আৰু ওপৰত এতিয়া এয়া ফুটছাই দি দিছোঁ, আৰু জ্বলি থকা এঙাৰবোৰো দি দিছোঁ, আৰু এতিয়া তাৰ ওপৰতে মই আকৌ জুই জ্বলাই দিছোঁ। অলপ সময় এইদৰে জুই জ্বলাই দি মাছখিনি অলপ সিজিব দিলোঁ, আৰু এতিয়া অলপ সময়ৰ পাছত খৰিকেইডাল আকৌ আঁতৰাই মাছৰ টোপোলাটো মই ওলোটাই দিম, যাতে ইলুটিৰ মাছখিনিও সিজে। এইদৰে আকৌ মই মাছৰ টোপোলাটো ওলোটাই
জুইত দি দিছোঁ আৰু আকৌ জুই জ্বলাই দিছোঁ। উত্তাপ যিহেতু বহুত বেছি, সেয়ে আমাক মাছখিনি সিজিবৰ বাবে ইমান বেছি সময়ৰো প্ৰয়োজন নাই। সেয়ে এতিয়া মই পুনৰ খৰিকিডাল আঁতৰাই মাছৰ টোপোলাটো বাহিৰলৈ উলিয়াই আনিব লৈছোঁ। এতিয়া এই পাতত দিয়া মাছখিনি প্ৰস্তুত হৈ গৈছে। ওপৰৰ কলপাতখিনি অকণমান জ্বলিছে, কিন্তু ভিতৰৰ মাছখিনি জ্বলা নাই। এতিয়া আমি এইখিনি খাবৰ বাবে পৰিৱেশন কৰিব পৰা হৈ গৈছে। চাওকচোন, মাছখিনি ইমান ধুনীয়াকৈ সিজিছে আৰু এই জলকীয়াকেইটাও ধুনীয়াকৈ সিজিছে। গোন্ধটো কিন্তু বহুত ধুনীয়া ওলাইছে। আপোনালোকে এইদৰে মাছ পাতত দি খাই চাব পাৰে যদি এতিয়ালৈ খোৱা নাই। ৰেচিপিটো একেবাৰে সাধাৰণ ৰেচিপি, কিন্তু আপোনালোকে যদি এতিয়াও এইদৰে খোৱা নাই তেনেহ'লে আপোনালোকে বনাই খাব পাৰে। মই কিন্তু এইদৰে খাই বহুত ভাল পাওঁ। আশা কৰিছোঁ আজিৰ মোৰ এই ভিডিঅ'টি নিশ্চয় আপোনালোকে চাই ভাল পালে। যদি চাই ভাল পালে তেনেহ'লে আপোনালোকে জনাবলৈ একেবাৰে নাপাহৰিব আৰু লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আৰু আপোনালোকে যদি মোৰ চেনেলটি নতুনকৈ চাই আছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু আপোনালোকে যদি মোৰ এই ভিডিঅ'টি ফেচবুক পেজত চাই আছে তেনেহ'লে প্লিজ ফ'ল' কৰি দিব। ধন্যবাদ।